আকৌ এটা নতুন ব্লগিং ভিডিঅ'লৈ স্বাগতম জনাইছোঁ ত' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো এটা বিশেষ কাৰণত আপোনালোকলৈ মানে বনাবলৈ আৰম্ভ কৰিছোঁ মানে কাৰণকেইটা আপোনালোকক কৈ দিওঁ বাৰু কিন্তু প্ৰথম কাৰণটো হ'ল যে আমি এতিয়া মানে আপোনালোকসকলে হয়তো মোৰ বাইকখন দেখিছেয়ে তো সেই বাইকখনত মানে আজি কিছুমান মানে এচেচৰিজ লগাম এচেচৰিজ মানে বেলেগ নহয় বাৰু লগোৱাই আছে কিন্তু মানে মোৰ বাইকখন মই এটা ষ্টিকাৰ এটা লগাব লাগে তো মানে যিহেতু বাইকখনত একো ষ্টিকাৰ লগোৱা নাই তো কি ষ্টিকাৰ লগাম কেনেকুৱা লগোৱাম তো সকলোখিনি আপোনালোকক দেখুৱাম বাৰু কিন্তু এতিয়া যাব লাগিব ষ্টিকাৰ লগাবলৈ আমাৰ অময়পুৰ চকলেতো এতিয়া তালৈকে যাম মানে গুঞ্জনদাৰ দোকানত তো আপোনালোকসকলে আগৰ ভিডিঅ'টোত দেখিছিলে যে গুঞ্জনদাক তো গুঞ্জনদাৰ দোকানত যাম মানে এতিয়া ষ্টিকাৰটো লগাম মানে গুঞ্জনদাৰ এটা মেচিন আনিছে তাই সেই মেচিনটোত মানে গোটেই মানে ষ্টিকাৰ আপোনালোকক যেনেকুৱা লাগে যি লাগে চব লেটাৰ পৰ্যন্ত লিখি দিব পাৰি তো তেনেকুৱাকৈ লিখি পেলাই এটা ষ্টিকাৰ এটা লগাই ল'ম সেইটো আপোনালোকক দেখুৱাম আৰু দুই নম্বৰ কাৰণটো হ'ল মানে আজি ফুৰিব যাম গাইছ ধাবা তো কিয় যাম ধাবাত কি কৰিম ধাবাত গৈ গোটেইখিনি মানে দেখুৱাম তো জানিবলৈ বুজিবলৈ আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকক যদি কোনোবাই মোৰ চেনেলটোলৈ আজি প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তবালক আমি বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ত' আহি পাই গ'লোঁ ধাবা মানে এইখনে হ'ল জাকৈ মানে আমাৰ নলবাৰীতে থকা এখন ধুনীয়া ধাবাৰ ভিতৰত এইখনো এখন যিখনৰ নাম হ'ল জাকৈ তো আহি গ'লো এইবাৰ জাকৈ মানে মেইন কথাটো কি জানে না ধাবালৈ অহাৰ মেইন কাৰণটো হৈছে আজি মামা আৰু মামীৰ হ'ল এনিভাৰ্চেৰী চ' আহি গৈছোঁ ধাবালৈ তেওঁলোকৰ পাৰ্টি খাব আৰু আহি কিনে পোনে পোনে চাই লৈছোঁ ইয়াৰে মেনুখন মানে চাওক যিখনত লিখা আছে জাকৈ উৰুলি মানে এইখন ইহঁতৰো চাগৈ দুই তিনিখনমান ধাবা আছে তো তেওঁলোকৰে হয়তো এইখনো হ'ব পাৰে ত' আহি কিনে একদম ডাইৰেক্ট উলিয়াই ল'লোঁ মেনু আৰু এতিয়া চাই আছোঁ মানে কি কি পায় খাবলৈ মানে যিহেতু এনিভাৰ্চেৰী নে অলপ ডাবাই দাবাই খাব ত' বিচাৰি আছোঁ মানে কি কি পাৰি বাৰু ইয়াতেচোন ভেজ নন ভেজ এইবিলাকেই পায়েই তো বিচাৰি আছোঁ ৰ'ব কি কি খাব পাৰি এগ পৰ্ক তো তেনেকুৱা তেনেকুৱা মানে বেলেগ বেলেগ কিছুমান বস্তু আছে মানে খাব লগা তো আহি যদি আপোনালোকেও আহে তেতিয়াহ'লে এনেদৰে মেনুখন চাই ল'ব আমাৰ দৰে নাচালেও কথা নাই বাৰু যদি কিবা এনেই খাম বুলি ভাবি আহে কিন্তু আমি যিহেতু ভাবি অহা নাই মানে কি খাম সেইবাবে মেনু পঢ়ি আছোঁ একদম মানে প্ৰথমৰ পৰা লাষ্টলৈকে তো আৰু চাওঁতে চাওঁতেচোন নোহোৱাই হ'ল আকৌ তো এতিয়া ভাবিছোঁ মানে ৰ'ল অৰ্ডাৰ দিম তো এনেদৰে দি দিলোঁ ৰ'ল অৰ্ডাৰ ৰ'ল তাৰপিছত আপোনাৰ কিছুমান মানে দি দিলোঁ আৰু আৰু এতিয়া আহি গ'ল এনেদৰে ৰ'ল আৰু এই চাওক এইটো হ'ল আমাৰ মামীহঁতৰ মইনাটো তো এইটো হ'ল মামী আৰু এইটো হ'ল মামাটো এওঁলোকৰ হ'ল এনিভাৰ্চেৰী আৰু এইটোও মামা মামী বাৰু কিন্তু এওঁলোকৰ অহা নাই এই লোকৰ দুদিনমান দেৰি আছে তো এওঁলোকৰ বাৰু মানে মামা আৰু মামীৰ আজি হৈ গ'ল এনিভাৰ্চেৰী গতিকে এতিয়া এনেদৰে মানে ৰ'ল হেৰি কৰি আছোঁ আৰু চাওকে ভণ্টিজনীৰ মানে মাইনাটো চাওচোন এই মানে ৰোলটোৰ একদম মানে অৱস্থা নোহোৱা কৰি পেলালে কিবা ৰুটি চব্জি আনেচোন হৈ গ'ল তো এনেকুৱাকৈ ৰ'ল তাই খাই আছে কিন্তু তাইক কোনো মানে খুৱাই দিব নিদিয়ে নহ'লে কৰে হাহাকাৰটো এনেদৰে তাইক নিজকে খাব দিছে কিন্তু এইটো হৈ গ'ল ৰ'লটো যাই পেলাই কিবা আলু ভাজান হৈ গ'ল দেই তো আৰু এতিয়া এনেদৰে মানে আমাৰ সকলোৰে খোৱা চেচ আৰু এতিয়া মানে কিবা বেলেগ অহালৈকে আমি অপেক্ষা কৰি আছোঁ তেতিয়াৰ পৰাই কিন্তু আহিয়ে একো পোৱা নাই আৰু আমি অকল আৰু আমি অকল কেৱল ৰ'ল অৰ্ডাৰ দিয়া নাই ৰোলৰ লগত আৰু অৰ্ডাৰ দিছিলোঁ কফিটো আহি পেলাই বহুত অপেক্ষাৰ অন্তত এয়া কফি তো চাওক ইমান ধুনীয়াকৈ মানে পাঁচটা মানুহ না ত' ভণ্টিজনীটো কফি খাব নোৱাৰে তাইক বাৰু ইয়াৰ পৰা অকণমান দি দিম তো এতিয়া আমি এনেদৰে মানে কফি চফিখিনি ধুনীয়াকৈ খাই লওঁ আৰু এতিয়া এনেদৰে আমি কপি চপি খাই ওলাই আহিলো ধাবাৰ পৰা আৰু এতিয়া চাওক এই মামা মামীহত সকলোৱে মানে বাইক ঘূৰাই আছে আৰু মোৰো হ'ল এইখন বাইক মানে আজি মই নিজে বাইক লৈ আহিছো দিয়কচোন মানে যিহেতু লগামা ষ্টিকাৰটো চাই থাকো ত' তাত কফি খালো ললো আৰু এতিয়া আহি গলো গুনজনাৰ দোকানত মানে চাওক এই গুঞ্জনা কিবা এটা মেচিন আনিছে কি মেচিন গুঞ্জনদাটো ষ্টিকাৰ মাৰিম ত আপোনালোকক তেতিয়া কৈছিলো মানে ষ্টিকাৰখন বেলেগ নহয় মোৰ বাইকখনৰ মুখত প্ৰেছ বুলি লিখি দিম মানে কি হ'ল যোৱাকালি আজি প্ৰায় তিনিদিনমান আগত মই মানে এটা প্ৰেছত সোমাইছো গতিকে ৰিপৰ্টাৰ হিচাপে গতিকে যিহেতু মোৰে বাইক হয় এইখন গতিকে সন্মুখত এটা আপোনাৰ প্ৰেছ বুলি লিখি দিব দিছে তেওঁলোকে ত' প্ৰেছ বুলি লিখি দিম গুণজন হৈ যাব ন অঁ কিমান সময় লাগিব তো পাঁচ মিনিটত গুঞ্জন দাই কৰি দিব আপোনালোকক যেনেকুৱা লাগে আৰু চাওক এনেদৰে লেপটপত মানে ডেস্কটপত কৰি আছে প্ৰেছ আৰু এই মেচিনটোত মানে হৈ যাব এতিয়াই মানে বেছি সময় নালাগে ত' ইয়াতে হওক তাৰপিছত আৰু দেখুৱাই দিম মানে বাইকত কেনেদৰে মাৰোঁ তো চাই থাকক সকলোকে অ' ফাইনেল আহি গ'ল গুঞ্জন দাই মেচিনটোৰ ফালে আৰু এইটো হ'ল মেচিন আৰু এচ টি লগাই দিলে মেচিনত কাগজ আৰু এতিয়া গুঞ্জন দাই মানে একদম পূৰা ক্লিপ চিপ লগাই দিলে তো ক্লিপ লগাই পেলাই গুঞ্জন গুচি গ'ল ডেক্সটপৰ ফালে আৰু এতিয়া মেচিনক দিলে কামান আৰু এতিয়া মেচিনে একদম লিখি আছে কি বা লিখিছে মেচিনহে জানি দিয়ক পিছতহে আমি গম পাম তো এনেদৰে কিছু সময় ৰখি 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 ৰখিটো হৈ গ'ল এনেদৰে কোৱা আহি গ'ল মানে প্ৰেছ ত' চব কিমান ধুনীয়াকৈ প্ৰেছ অব্দ এটা আহি গৈছে আৰু এতিয়া মানে গুঞ্জন দাই এই মানে হোৱাইট টিপ না ত' এটা মানে কিবা এটা টিপ তো টিপটো আনি পেলাই ইয়াত এন লগাই দিলে মানে এইটো তেতিয়াহে মানে টিপটোত উঠিব আৰু গৈ মোৰ গাড়ী পাব তো এতিয়া মানে অকলটো টিপটোত থাকিলে নহ'ব না তো কাটাৰ আনিলে আৰু এতিয়া এনেদৰে ধুনীয়াকৈ দিলে একফালৰ পৰা কাটি মানে যেতিয়া কাটি দিব তেতিয়াহে মানে টিপটোত উঠিব না প্ৰথমতে কাগজৰ পৰা টিপত উঠিব লাগিব আৰু এতিয়া মানে টিপটোত অকণমান এনেদৰে মানে ঘুৱাই দিব লাগিব তেতিয়াহে টিপটোৰ পৰা ট্ৰেঞ্চফাৰ হ'ব আৰু এনে সময় এনেকৈয়ে মানে কিছু সময় পিছত এনেদৰে দাঙি দিলে তো প্ৰেছ আহি গ'ল টিপটোৰ ফালে তো আৰু এতিয়া গৈ পেলাই মোৰ টিপটো পালে গাড়ী মানে এই যেতিয়া মোৰ গাড়ীত লগাই দিব তেতিয়াহে মানে গাড়ীখনত লাগি যাব না তো এনেদৰে কিছু সময় পিছত এনেদৰে লাগি গ'ল মোৰ গাড়ীখনত আৰু এতিয়া অকণমান ঘুহ ঘূৰি ঘূৰি ঘুহি ঘূঁই ঘুই অৱশেষত এইটো দাঙি দিব লাগিব তো এনেদৰে অকণমান সময় লগাই দিছে গুঞ্জন দাই তাৰপিছত এতিয়া মানে এইটো আছে দাঙি ত' চাওক ইমান ধুনীয়াকৈ লাগি গ'ল প্ৰে শব্দটো তো কেনেকুৱা লাগিছে বাৰু আপোনালোকে এটা কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিবচোন ত' কালি ৰাতিয়ে বাইকত গোটেইখিনি লগাই ল'লোঁ কিন্তু যিহেতু কালি ৰাতি মোৰ আঁহোতে দেৰি হৈ গ'ল গতিকে কালি ৰাতি আপোনালোকক গোটেইখিনি নেদেখুৱালোঁ চাওক বাইকত এনেকুৱাকৈ লিখি দিলোঁ প্ৰেছ শব্দটো মানে যিহেতু মই চাওক দুদিনমান আগতে আপোনালোকক কৈছোঁ এটা মানে নিউজ চেনেল এটা সোমাইছোঁ নিউজ মানে প'ৰ্টেল হয় বাৰু সেই চেনেলটো সোমাইছোঁ গতিকে বাইকত লিখি দিলোঁ ধুনীয়াকৈ প্ৰেছ আৰু এই ভিডিঅ'টো ইমানতে সামৰণি বাৰু ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আৰু এনেকুৱা যদি আপোনালোকে ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিব বিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ আশা ৰাখিলোঁ ধন্যবাদ জয় অসম